পুনৰ স্বাগতম জনাইছোঁ গাইডেন্স টিউটৰিয়েললৈ। আজিৰ পৰা এটা নতুন ছিৰিজ আৰম্ভ কৰিম, যিটো আৰ্ট ছায়েন্স কমাৰ্চ সকলোৰে বাবে এইটো হেল্পফুল হ'ব বুলি আশা কৰিছোঁ। এইটো মানে সমস্যাটো হ'ল ক'ত, যে যেতিয়া কিছুমান ষ্টুডেণ্ট আছে যিবিলাকে মোক কৈছিল যে ছাৰ আপুনিতো অকল কমাৰ্চ ছায়েন্স কিছুমান ছাবজেক্ট পঢ়ায়, তো আমাৰ কাৰণেও কিবা কৰিব পাৰে নেকি। তো ভাবিলোঁ কৈ এতিয়াতো আৰ্টছ বা ছায়েন্সটো পঢ়াব নোৱাৰোঁ, কাৰণ তাৰে মোৰ কোনো ধৰণৰ জ্ঞান নাই। বাট কিছুমান বস্তু যেনেকৈ যিটো মই ফাৰ্ষ্ট ইয়াৰ বা ছেকেণ্ড ইয়াৰত পঢ়োঁ সেইবিলাক হ'ল যে মই টিউশ্যন কৰোঁ, বা কিছুমান এনেকুৱা কথা মই য'ত বাহিৰত শিকোঁ সেইবিলাক কথা মই নিজে শ্বেয়াৰ কৰোঁ, আৰু যিবিলাক মই নিজে এপ্লাই কৰিব আৰম্ভ কৰিছিলোঁ, যিবিলাক মই নিজে সুফল পাইছোঁ তাৰ কথাহে মই ইয়াতে ক'ম। তো তাৰ লগতে মই আজি এই ছিৰিজৰ ফাৰ্ষ্ট টপিকটো হ'ব যে হেটাৰ্ছ। তো আমাক হেটাৰ্ছ মানে কি, আমাক কিয় লাগে হেটাৰ্ছ? হেটাৰ্ছ মানে যিবিলাকে আমাক ঈৰ্ষা কৰে, যিবিলাকে আমাক কামক বেয়া পায় বা যিবিলাকে আমাক বেয়া পায়, তেওঁলোক হৈছে হেটাৰ্ছ। তো তেওঁলোকক আমাক লাগে কি কাৰণে আমি সেইটো বিষয়ে বুজি বুজিম। তো প্ৰথম আছে দে হেট ইউ বিকজ দে কাণ্ট বিট ইউ। তেওঁলোকে এইটো কাৰণে আমাক বেয়া পায় যিটো কাৰণে, কাৰণ তেওঁলোকে আমাক বিট কৰিব নোৱাৰে, ঠিক আছে। তো হেৰি কৰ, আমাৰ ধৰক কিছুমান ফাইনেন্সিয়েল সুখ থাকিব পাৰে, আমাৰ কিছুমান হেপিনেছ থাকিব পাৰে, আমাৰ কিছুমান আমাৰ দক্ষতা থাকিব পাৰে যিটো তেওঁলোকৰ নাথাকে, আৰু সেইকাৰণে তেওঁলোকে আমাক কি কৰে, হেট কৰে। সেইকাৰণে দে হেট ইউ বিকজ দে কান বিট ইউ। আমাৰ যে দক্ষতা আছে, আমি ভালকৈ পঢ়াব পাৰোঁ, কিছুমান ভালকৈ গান গাব জানে, কিছুমানে ভালকৈ ড্ৰয়িং কৰিব জানে, তো সেই দক্ষতাখিনিৰ কাৰণে কিছুমান ব্যক্তিয়ে আমাক হেট কৰে। ছেকেণ্ড পইণ্ট, দে ৱান্ট টু বি লাইক ইউ। তেওঁলোকে হেট কৰাৰ কাৰণে আমাৰ দক্ষতাৰ কাৰণে, আৰু তেওঁলোকে আমাৰ দৰে হ'ব বিচাৰে। দে ৱান্ট টু বি লাইক ইউ, তেওঁলোকে তোমাৰ দৰে হ'ব বিচাৰে, তেওঁলোকে আমাৰ দৰে নহয় কাৰণে আমাৰ দৰে হ'ব বিচাৰে। কিছু আমাৰ যদি ধৰক আমি কিছুমান সুখী, কিহৰ কাৰণে সুখী, যে আমাৰ ৰিলেশ্যনশ্বিপ এটা ভাল হ'ব পাৰে, আমাৰ এটা ভালকৈ ইনকাম চ'ৰ্চ থাকিব পাৰে। আমাৰ ৰিলেশ্যনশ্বিপ বুলি ক'ৰ লগে আমাৰ অকল গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ কথা নহয়, যে লাভ ৰিলেশ্যন কথা নহয়, এইটো আমাৰ মা দেউতাৰ ৰিলেশ্যন ভাল হ'ব পাৰে, আমাৰ ভাল বন্ধু থাকিব পাৰে, আমাৰ যিটো সংগ আছে সেই সংগখিনি আমাৰ ভাল হ'ব পাৰে। তো বিভিন্ন ধৰণৰ এনেকুৱা ৰিলেশ্যনশ্বিপ থাকে যিটো আমাৰ ভাল হ'ব পাৰে, যিটো হেটাৰ্ছবিলাকৰ হয়তো নহ'ব পাৰে, তেওঁলোক দুখী থাকে, তেওঁলোকৰ ৰিলেশ্যনৰ পৰা দুখী, তেওঁলোকে হেপী নহয়, তো সেই বস্তুবিলাকৰ পৰা তেওঁলোকে আমাৰ পৰা হেট কৰে, আৰু সেইকাৰণে তেওঁলোকে আমাৰ দৰে হ'ব বিচাৰে। থাৰ্ড পইণ্ট, দে ডোণ্ট ইনভেষ্ট টাইম টু বি বেটাৰ। নতুন বস্তু শিকিবৰ কাৰণে টাইম লাগে, নতুন এটা বস্তু জানিবৰ কাৰণে কিছুমান টাইম লাগে, নতুন বস্তু শিকিবৰ কাৰণে ধৈৰ্য লাগে, যিটো আমাৰ দৰে ব্যক্তিসকল আছে। আমি এটা নতুন বস্তুৰ কাৰণে আমি আয়ত্ব কৰিবৰ কাৰণে আমি আগ্ৰহী, তো সেইকাৰণে আমি কিছুমান সুখ, কিছুমান যেনে সুখ, যেনে IPL চলি আছে, ICC ৱৰ্ল্ড কাপ চলি আছে, তো কেতিয়াবা এনেকুৱা হয় যে দুই এখন মেটচ আমি নাচালেও চলি যায়। ইণ্ডিয়াৰ মেটচ নাই, ঠিক আছে বাৰু, ইণ্ডিয়াৰ মেটচো ইমান ইম্পৰ্টেণ্ট নহয় যে একদম প্ৰথমৰ পৰা 3 বজাৰ পৰা আমি চাব লাগিব ৰাতিৰে চলে, ইমান ইম্পৰ্টেণ্ট নহয়, ঠিক আছে বাৰু চাব পাৰি, কিন্তু সেইবুলি গোটেইখিনি টাইম আমি এতিয়া টিভিৰ আগত বহি থকাটো কোনো জৰুৰী দৰকাৰ নহয়। তো এতিয়া কথাটো হ'ল যে যেতিয়া IPL চলি আছে বা মেটচ চলি আছে, সেই টাইমত কিছুমানে হয়তো সেই মেটচখন উপভোগ কৰিছে, আৰু আমি এইটো হয়তো মোবাইলত এইটো নাম জাষ্ট ৰান কিমান আছে, স্ক'ৰটো আমি চেক কৰি পেলাই আমাৰ যিখিনি কৰিবলগা কাম আছে আমি কামখিনি কৰি আছোঁ, যিটোৰ কাৰণে আমি হয়তো আমাৰ যিখিনি হেটাৰ্ছ আছে সেই হেটাৰ্ছখিনিৰ আগত অকণমান স্থান এটা পাইছোঁ। তাৰ লগতে মই এটা লেভেল এটা দিছোঁ, যে আমি যিখিনি ষ্টাৰ্ট কৰোঁ, যে আমি সৰুৰ পৰা ষ্টাৰ্ট কৰোঁ সেইটো ধৰা লেভেল জিৰ' বা যিখিনি আমি কাম কৰিছোঁ আমি লেভেল জিৰ' আমি লে যাব লাগে লেভেল আপটো 100লৈকে। তো ৰিচেণ্টলি মই যিহেতু গোটেইখিনি কাম ভালদৰে কৰা ষ্টাৰ্ট কৰিছোঁ, তো মোৰ নিজকে লেভেল দিছোঁ মই লেভেল 10। তো এতিয়া কথা হ'ল যে যিটো আমাৰ হেটাৰ্ছ আছে, তো হেটাৰ্ছে থাকে ধৰক লেভেল 2 বা লেভেল 1 আছে বা লেভেল 3 আছে, বাট আমাৰ লেভেলটো আছে 10 আৰু আমি যাব বিচাৰোঁ আগলৈকে। তো এই যিটো লেভেলছে তেওঁলোকে বিচাৰে, তেওঁলোকে যিটো লেভেল 2 লাইফ আৰু আমাৰ লেভেল 10 লাইফ, সেইটো সদায় কি কৰিব লাগে, এক কৰিব বিচাৰে। কিন্তু আমাৰ সেই লেভেল 10 পাবলৈ আমি যিখিনি চেক্ৰিফাইচ কৰোঁ, যিখিনি আমি কষ্ট কৰোঁ, যিখিনি আমি টাইম ইনভেষ্ট কৰিছোঁ, লগতে আমি কিছুমান পইচাও ইনভেষ্ট কৰিছোঁ, সেই বস্তু ইনভেষ্টখিনি তেওঁলোকে কেতিয়াও দেখা নাপায়, তেওঁলোকে জাষ্ট আমাৰ দৰে হ'ব বিচাৰে, ঠিক আছে। নেক্সট আছে ছ'চিয়েল মিডিয়া। ছ'চিয়েল মিডিয়া কেনেকৈ হ'ব পাৰে? ছ'চিয়েল মিডিয়া কি হয়, যে য'ত আমি কিছুমান শ্বেয়াৰ কৰোঁ আৰু আমাৰ হেটাৰ্ছবিলাকে ছ'চিয়েল মিডিয়া বস্তুবিলাক খুচৰে, কেনেকৈ খুচৰে, যে তেওঁলোকে আমাক ফ'ল' কৰে, তেওঁলোকে আমি যিটো বস্তু আপডেট দিছোঁ, যিটো ভালেই হওক বেয়াই হওক, যিকোনো আগতে পুৰণা ফটোৱে হওক, যিকোনো বস্তু তেওঁলোকে ভালদৰে উলিয়াই লৈ পেলাই পাই পাৰি এইবিলাক চাই চাই পেলাই তাৰ পৰা তেওঁলোকে আমাক দোষী কৰিবলৈ চেষ্টা কৰিব পাৰে। কিছুমান আমি ষ্টেটাছ নাভাবাকৈ নিচিনাকৈ দি দিওঁ, যে আমি এনেকুৱা আমাক দুখ হৈ আছে, এনেকুৱা আমাৰ সিমল হৈছে, তো সেইবিলাক ষ্টেটাছ পাই পেলাই আমাৰ হেটাৰ্ছে আৰু বেছি ভাল পায়, আৰু সেই বস্তুবিলাক লৈ পেলাই আমাক কি কৰে, আমাৰ মনত দুখ দিব, কাৰণ তেওঁলোকে অলৰেডি দুখী হৈ আছে আৰু তেওঁলোকে বিচাৰে যাতে আমিও সেইকাৰণে দুখী হওঁ। তো সেইকাৰণে তেওঁলোকে ছ'চিয়েল মিডিয়া আমাক ফ'ল' কৰে আৰু তাৰপৰা আমাক কেনেকৈ দুখ
দিব পাৰে তাৰ কাৰণে আমাক চেষ্টা কৰে। আৰু তাৰ লগত আছে নেক্সট আছে পইণ্ট হ'ল গছিপ। গছিপ মানে যিটো আমাৰ কাৰণে সমালোচনা কৰে। তো তেওঁলোকে কি কৰে, তেওঁলোকৰ লগৰ বন্ধু বান্ধৱীসকলক বা যিটো কমিউনিটি আছে তেওঁলোকৰ মানে হেডাৰ্ছৰ কমিউনিটি আছে, আমি আমাক আমাক বেয়া পায় বা আমাক আমুক বেয়া পায়, তেওঁলোকে কি কৰে, তেওঁলোকে এটা গ্ৰুপ এটা বনালে আৰু আমাৰ কামবিলাকৰ কাৰণে তেওঁলোক কি কৰে গছিপ কৰে। হয়তো তেওঁলোকে আমি প্ৰত্যক্ষভাৱে কৰিব পাৰে বা আমাৰ পৰোক্ষভাৱে কৰিব পাৰে। তো সেইকাৰণে আমি তেওঁলোকৰ ওপৰত বেছি গুৰুত্ব দিব নালাগে। আৰু তেওঁলোকে যদিহে গছিপ কৰি আছে আমাৰ কাৰণে, তো এইটো আমাৰ কাৰণে ভাল কথা, কাৰণ আমি ফেমাছ হৈ আছোঁ। অভিয়াছলি আকৌ কাৰ আলোচনা কৰা যায়, যদি কোনোবা ফেমাছ মানুহৰ কথা আলোচনা কৰা যায়, তো যদি তেওঁলোকে আমাৰ কথা আলোচনা কৰিছে দেন আমি ফেমাছ হৈ আছোঁ। মাইণ্ড ইট, পইণ্ট, ভাল পইণ্ট। লাষ্ট নট দ্য লিষ্ট, দে আৰ বেষ্ট মটিভেটৰ। তো এতিয়া কেনেকুৱা হয় যে কিছুমান আমাক টিচাৰে বা মই কাৰোবাক ভালকৈ দৰে কথা কওঁ, তো তেওঁলোক মটিভেট হয়, তেওঁলোক ভালকৈ কাম কৰে, এটা লেভেল থাকে। দেন মানুহ তেওঁ ভালকৈ কয়, এটা লেভেল থাকে। বাট যদি আমি বেয়াৰ পৰা যদি আমি মটিভেট লওঁ, সেইটো আমাৰ বেছি কাম হৈছে। কোনোবা এটা আমাৰ ভাল কামে এপ্ৰিচিয়েট কৰিছে, তো এইখিনি আমি ভালকৈ কৰিম। বাট কোনোবা আমাক ভাল কামৰ প্ৰতি এগেইনষ্ট আমাক যদি বেয়াকৈ কৈছে, তেতিয়া আমিও গাত বেয়াকৈ লাগে। কোনোবা আমাক বেয়াকৈ ক'লে আমাৰ গাত বেয়াকৈ লাগে যে তুমি এইটো কাম কৰিব নোৱাৰা, তুমি কাম সেইটো কাম কৰিব নোৱাৰা, তুমি এইটো কি কৰি আছা, একো একো নহয়। তো তেতিয়া আমি হয়তো প্ৰুভ কৰাৰ কাৰণে আমি চেষ্টা কৰিব লাগে যে হয় মই যিটো কাম কৰি আছোঁ সেইটো মোৰ ৰাইট হয় আৰু সেইটোৰ দ্বাৰা মই লাইফটো চলিব পাৰিম বা সেইটো মই ভাল কাম কৰিব পাৰিম। ধৰি লওক মই কোনোবা ড্ৰয়িং এটা কৰিছোঁ যিটো মানে কি ঠিক ঠাক হৈ গৈছে, সেইটো কিন্তু ইম্প্ৰুভ কৰিব বাকী আছে। বাট কোনোবা এটা ভাল মানুহ হয়তো আমাক কি কৰিব, ঠিক আছে ভাল কৰিছা বুলি ক'ব বা সেই কৰোঁ, কিন্তু হেটাৰ্ছে কেতিয়া সেইটো ভাল বুলি নকয়, তেওঁ আমাক কি কৰে, ঠাট্টা কৰে। আৰু সেই ঠাট্টাটো যদি আমি যদি সেইটো পজিটিভ ৱেত ল'ব পাৰোঁ যে আমাক কোনোবাকে বেয়া কথা কৈছে, সেই বস্তু আমি যদি ঘৰত যাই লিখি থৈ দিব পাৰোঁ যে অমুকে আমাক বেয়া কথা কৈছে, আৰু যিটো বস্তু সদায় ৰাতিপুৱা উঠিলে আমি যদি চাওঁ যে অমুকে মোক বেয়া কৈছে, আমি তাক এনচাৰ দিব বাকী আছে, দেন হি কেন বি আৱাৰ বেষ্ট মটিভেশ্যন। আমাৰ তাৰ বেলেগৰ মটিভেশ্যন জৰুৰী নহয়। সেইকাৰণে ভালতকৈ আমি যে বেয়াটো বেছি যদি লওঁ তেতিয়া আমাৰ বেছি ভাল হয়। সেইকাৰণে হেটাৰ্ছৰ প্ৰয়োজন, আমি যেতিয়া গম পাওঁ যে হেটাৰ্ছ আমাক কি কাৰণে লাগে, আমাক হেটাৰ্ছৰ প্ৰয়োজন আছে। আমি যদি হেটাৰ্ছ যদি আমাৰ আমি গ্ৰ' কৰিব নোৱাৰোঁ, সকলো যদি আমাক ভালে কয় তো আমি অলৰেডি ভালে, তেনেহ'লে আমাক কেতিয়াও আমি গ্ৰ' কৰিব নোৱাৰোঁ। তো হেটাৰ্ছ কি লাগে যাতে আমি গ্ৰ' কৰিব পাৰোঁ, তেওঁলোকে আমাক ডাউন দিব বা কিবা কৰিব আৰু সেইটো এনচাৰ দিব আমি এইটো গ্ৰ' কৰিম। সেইকাৰণে হেটাৰ্ছ আৰ বেষ্ট মটিভেটৰ, হেটাৰ্ছ আমাক লাগে। এইখিনিয়ে কৈছোঁ। নেক্সট আমি যিটো চিৰিজ আছে সেইটো আৰু আকৌ বেলেগ ভাল ভিডিঅ' দিবলৈ ট্ৰাই কৰিম। এতিয়া মই কৈছোঁ এইটো মোৰ নিজৰ এক্সপিৰিয়েঞ্চ, যোনটো নিজৰ মই ইউটিউব চেনেল হওক, নিজে কিবা কিতাপ হওক, মই কিতাপ বহু কিতাপ পঢ়িছোঁ। নেক্সট কিছুমান কিতাপৰ ওপৰতো মই ভিডিঅ' য'ৰ পৰা আমি ভালকৈ শিকিব পাৰোঁ। ৰিচেণ্টলি মই এখন বুক আনিছোঁ ৰাৱণ, তো এখন থাৰ্ড চিৰিজ হয়, ৰামচন্দ্ৰ থাৰ্ড চিৰিজ হয়। মই অলৰেডি মই ৰাম চিৰিজ, ৰামটো, ৰামখন, চন চিয়নম ইস্পাছো আৰু সীতা ৱাৰিয়ৰ অফ মিথিলা সেই দুখন পঢ়িছোঁ। তো বাট এইখন মোক বেছি এট্ৰেক্ট কৰিছে। আৰু ইয়াতে কিছুমান মানে এনেকুৱা নহয় ৰাৱণৰ কাৰণে এট্ৰেক্ট কৰিছোঁ এনেকুৱা নহয়, ইয়াতে কিছুমান বহুত ফিলচফিকেল কথা আছে বা ভাল কথা আছে, যিটো কিছুমান ব্যক্তিগত ধৰক মই ঋষি মিলি লগত কনভাৰেশ্যন আছে, তো যিটো মানে বহুত ভাল হয়। তো নেক্সট ভিডিঅ' বা নেক্সট কেতিয়াবা সেই ভালখিনি মই দিবৰ কাৰণে এই চেনেলৰ জৰিয়তে চেষ্টা কৰিম।